I see the light inside you, brighter than the skies. Hold on, just let us escape and fly away tonight. We have the world in our sight, and I know together we'll be alright. Can you see forever we will go? তো গাইজ আহি পাই গ'লো আমি হনিকৰ চাৰিআলি। আপোনালোকে দেখিছে আগফালে আছে এখন জগন্নাথ মন্দিৰ, আৰু এইটো জগন্নাথ মন্দিৰ আগফালে ভিউ পইণ্টটো, আৰু সেইফালে আছে হনিকৰখন। হনিকৰখন সেই তাত আছে, সেইখন দেখিছে, সেইফালে আছে হনিকৰখন। গাইজ আমি বৰ্তমান পালোহি হনিকৰ পাই মেলি কাম নহ'লে আমি ঘৰলৈ গ'লে, আৰু ঘৰলৈ গৈ আপোনালোকক ব্লগটো দেখিছে। বৰ্তমান আমাৰ গাঁৱৰ দাদা এজনে গাড়ীখনত আছোঁ, গাড়ীখন চাব গৈ আছোঁ কি গাড়ী লৈ আপোনালোকে চাব পাৰে। নহয় চেঁচা পুলৰ আমাৰ ঘৰৰ ফালৰ পৰা খুব বেছি 800 মিটাৰ দূৰত আৰু এইটো চেঁচা পুখুৰী থকা এৰিয়া। ত' আপোনাৰ সেইখন গাড়ী নেনো গাড়ীখন চাওক, খুলিব নোৱাৰি গাড়ী যাবা হা আৰু এজন গাড়ী মানে চান্দি এনে লাহে লাহে মানে মই দেখিছোঁ তুমি ভৰিটো একেবাৰে এৰি দিয়া নাই যে, এইবিলাক ভৰিটো নেৰিবাই, এনে লাহে লাহে আৰু লাহে লাহে এৰি থাকিবা। এতিয়া গাড়ী শিকাইছে, গাড়ী এৰি দিলেও হ'ব, একো নাই, গম পালা। আকৌ গিয়া যদি লগাবা যে এই ওখ চখবিলাক খালে এনেকৈ সিটো মাৰি ল'ব লাগিব এনেকৈ। মই এতিয়া 1 নম্বৰতে নি আছোঁ বাৰু তোমাক। এইটো সি দবালে এই গিয়া লগালে যে সিটো পুৰা ক্লাছডাল দবাই ল'ব লাগিব, পুৰা গছকি ল'ব লাগিব, নহ'লে নাযায়। বঢ়িয়া, এক্সেলাৰ দিয়া লাহে গাড়ী শিকাই আছোঁ ইয়াত বৰ্তমান আমি ট্ৰেইনাৰ। এইডাল অকণমান লাহে লাহে এৰি থাকিবা আকৌ, সিফালে দবোৱা যাব দিয়া আকৌ তুমি, নিয়া অকণমান আগত দিয়া, একেবাৰে এৰি দিবা ঘপকৈ সেইডাল এনেকৈ লাহে লাহে। বা পাৰিছে একো নাই দিয়া, আগত চা সেইটো কাট আছে, একো নহয় একো নাই, সেই চিধা যাব দিয়া আকৌ। ক'ত খুঁটিটো ফেলে নিছে, এইটো খুঁটি দেখি নাই। এতিয়া তুমি এৰি দিলেও হ'ব এইডাল ক্লাছডাল। বৰ্তমান এতিয়া গাড়ী চলোৱা প্ৰেক্টিচ হৈ আছে। গাড়ী এনেকৈ মানে অকণমান দূৰৰ পৰা টানিম লৈ এনেকৈ ঘূৰাব পৰা আকৌ এনেকৈ সেইডাল দবাই ল'বা আকৌ ক্লাছডাল যেতিয়া ঘূৰোৱা দবাই ল'ম ন, তেতিয়া নহয় গাড়ীখন দুখ নাপায়। এতিয়াতো একো নাই, তুমি সেনেকৈ যাব, কিন্তু দুখ নাপায় আকৌ গাড়ীখন। চাব লাগিব থোৱা ইফালে কাটা, ইফালে